নমস্কাৰ আজিৰ ভিডিওটো আপোনালোকৰ বাবে এনে কিছুমান সেন্টেন্স লৈ প্ৰস্তুত কৰিছো যিবোৰ সেন্টেন্স আমি প্ৰত্যেক দিনে ডেইলি লাইফত ইউজ কৰি থাকো আমি বাক্যবোৰ অসমীয়াত ইউজ কৰো যদি সেই বাক্যবোৰ আমি ইংৰাজীত ক'ব লগা হয় আমি কেনেদৰে কম আমি যদি ক'ব লগা হয় তাই কাক পছন্দ কৰে তাই কি খাই ভাল পায় তোমাক লগ পাই মই সুখী তোমাক মই দেৰিকৈ ফোন কৰিম এনে ধৰণৰ বাক্যবোৰ আমি কেনেদৰে কম তাৰ বিষয়ে যদি আপোনালোকে জানিব বিচাৰে তেতিয়াহলে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব এই ভিডিওটোত মই প্ৰায় 30 টা মান সেন্টেন্স ইনক্লুড কৰিছো যি 30 টা সেন্টেন্স আমি সদায় আমাৰ ডেইলি লাইফত ইউজ কৰিয়ে থাকো সো আহক এটা ভিডিওটো আৰম্ভ কৰো আৰু যদি ভিডিওটো চাই ভাল পায় প্লিজ ভিডিওটো লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আপোনালোকে যিমান পাৰে সিমান লাইক কৰিব আৰু সকলোৰে মাজত ভিডিওটো শেয়াৰ কৰিব যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে সো আহক এটা ভিডিওটো আৰম্ভ কৰো মই তোমাৰ লগত যাম এই বাক্যটো যদি আমি ইংৰাজীত ক'ব লগা হয় আমি কেনেদৰে কম I will go along with you I will go along with you কটাৰীলৈ খেলা বন্ধ কৰা এই বাক্যটো যদি আমি ইংৰাজীত ক'ব লগা হয় আমি কেনেদৰে কম আমি কম যে stop playing with a knife মই সাধ্য অনুসাৰে যত্ন কৰিম সো তেনে ক্ষেত্ৰত আমি ইংৰাজীত বাক্যটো কেনেদৰে কম আমি কম যে I will try my level best মই যত্ন কৰিম I will try my level best মোৰ সাধ্য অনুসাৰে মই যত্ন কৰিম তোমাৰ অফিসটো ক'ত এইটো এটা প্ৰশ্নবোধক বাক্য বা ইন্টাৰোগেটিভ সেন্টেন্স সো আমি বাক্যটো কেনেদৰে কম আমি কম যে where is your office মানে তোমাৰ অফিসটো ক'ত নেক্সট সেন্টেন্সটো তোমাৰ পৰা তাই কি বিচাৰে সো এই বাক্যটো আমি যেটা ইংৰাজীত কম আমি ক'ব লাগিব যে what does she want from you মানে what does she want তাই কি বিচাৰে from you তোমাৰ পৰা তাই কি বিচাৰে আপোনাক কেনেদৰে সহায় কৰিব পাৰো সো এই বাক্যটো যেটা আমি ইংৰাজীত কম আমি কম যে how can I help you অসুবিধাৰ বাবে দুখিত সো এনে ধৰণৰ বাক্য আমি প্ৰায়ে ক'ব লগা হয় সো আমি কেনেদৰে কম আমি কম যে sorry for the inconvenience মানে অসুবিধাৰ বাবে দুখিত সো inconvenience মানে হল অসুবিধা কেতিয়াবা আমি এনে কিছুমান বাক্য কওঁ যে এইটো ঠিক নহয় ধৰক কোনোবা এজন ব্যক্তিয়ে কিবা এটা কৰিছে তেখেতক আপুনি কৈছে যে এইটো কৰা উচিত নহয় বা এইটো কৰা ঠিক নহয় তেনে ক্ষেত্ৰত আপুনি বাক্যটো কেনেদৰে ক'ব আপুনি ক'ব যে this is not fair তাই কি ভাল পায় সো এনে ধৰণৰ কোৱেশ্যনো আমি কেতিয়াবা কাৰোবাক সুধিব লগা হয় সো তেনে ক্ষেত্ৰত আমি কেনেদৰে সুধিম আমি ক'ম যে what does she like মানে তাই কি ভাল পায় মই আপোনাক কিবা এটা সুধিব পাৰোনে এনে ধৰণেও আমি কেতিয়াবা কাৰোবাক কোৱেশ্যন কৰিব লগা হয় বা এনে ধৰণে আমি পাৰমিশন ল'ব লগা হয় সো তেনে ক্ষেত্ৰত আমি বাক্যটো কেনেদৰে কম আমি কম যে could I ask you something মই আপোনাক অলপ কিছু কথা সুধিব পাৰিমনে বা পাৰোনে মই তোমাক কালিলৈ লগ কৰিম সো আমি কেতিয়াবা কিছুমান ক্ষেত্ৰত ক'ব লগা হয় যে মই তোমাক অহা কালিলৈ লগ কৰিম বা মই তোমাক কালিলৈ লগ কৰিম এনে ধৰণে আমি বাক্য ক'ব লগা হয় সো এই বাক্যটো আমি কেনেদৰে কম আমি কম যে I will meet you tomorrow মানে মই তোমাক অহা কালিলৈ বা কালিলৈ লগ কৰিম তাই সেই ল'ৰাজনক পছন্দ কৰে সো এই বাক্যটো যেতিয়া আমি ইংৰাজীত ক'ব লগা হয় আমি কেনেদৰে কম আমি কম যে she likes that boy মানে তাই সেই ল'ৰাজনক পছন্দ কৰে she likes that boy কেতিয়াবা আমি এনে কিছুমান বাক্য কওঁ যে মই সঁচাকৈয়ে তেওঁক চিনি নেপাওঁ সো এই বাক্যটো আমি ইংৰাজীত কেনেদৰে কম আমি কম যে I really don't know him আৰু কেতিয়াবা এনে কিছুমান বাক্য কওঁ যে কি হৈ আছে সো এই কি হৈ আছে বাবে আমি বাক্যটো কি কম আমি কম যে what's going on বা what is going on মই দুখিত বুলি ক'বলৈ যাতে আমি বাক্যটো কম যে I am sorry নেক্সট সেন্টেন্সটো হ'ল এইটো মোৰ সৌভাগ্য সো তেনে ক্ষেত্ৰত আমি বাক্যটো কেনেদৰে কম আমি কম যে it's my pleasure কেতিয়াবা আমি এনে কিছুমান বাক্য কওঁ যে আপোনাক লগ পাই মই সুখী সো কেতিয়াবা চাওক আমি কোনোবা এজন ব্যক্তিক লগ পোৱাৰ পিছত কওঁ যে তোমাক লগ পাই ভাল লাগিলে বা আপোনাক লগ পাই ভাল লাগিলে সো তেনে ক্ষেত্ৰত আমি বাক্যটো কেনেদৰে কম আমি ক'ব লাগিব যে I am pleased to meet you সো এনেদৰে আপোনালোকে বাক্যখিনি ক'ব লাগিব আমি কেনেদৰে কম আমি কম যে I am pleased to meet you
নেক্সট সেন্টেন্সটো হ'ল ঠিকে আছে আমাক ধৰ কোনোবা জনে কিবা এটা ক'লে কোৱাৰ পিছত আপোনাক দেখাইছে এইটো ঠিকে আছে নে আপুনি কৈছে ওকে ওকে ঠিকে আছে বুলি কৈছে সো তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো কেনেদৰে ক'ব আপুনি ক'ব যে that's all right নেক্সট সেন্টেন্সটো হ'ল তুমি কলৈ যোৱা তুমি কলৈ যোৱা বুলি কওঁতে আমি ইংৰাজীত কেনেদৰে ক'ম আমি ক'ম যে where are you going যদি আমি বাক্যটোত কওঁ যে তোমাৰ খবৰ কেনেকুৱা বা তুমি কেনে আছা তোমাৰ খবৰ কেনেকুৱা বা তুমি কেনে আছা বুলি কওঁতে আমি ইংৰাজীত বাক্যটো ক'ম যে how are you নেক্সট সেন্টেন্সটো হ'ল সকলোবোৰ ঠিকে আছে সো এই বাক্যটো আমি ইংৰাজীত কেনেদৰে ক'ম আমি ক'ম যে everything is fine কেতিয়াবা আমাক কোনোবাই ফোন কৰি সুধে যে আপুনি ক'ত আছে বা তুমি ক'ত আছা আপুনি কৈছে যে মই বাছত আহি আছো সো তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো কেনেদৰে ক'ব আপুনি ক'ব পাৰে যে I am on bus মানে on bus মানে হ'ল চলিত বাছত আপুনি আছে সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো I am on bus ধেমালি বন্ধ কৰা সো ধেমালি বন্ধ কৰা বুলি কওঁতে আমি বাক্যটো কেনেদৰে ক'ম আমি ক'ম যে stop kidding নেক্সট সেন্টেন্সটো হ'ল আপুনি কাৰ কাৰণে অপেক্ষা কৰি আছে সো তেনে ক্ষেত্ৰত আমি বাক্যটো কেনেদৰে ক'ম আমি ক'ম যে whom are you waiting for মানে আপুনি কাৰ কাৰণে অপেক্ষা কৰি আছে বুলি কওঁতে আমি বাক্যটোত whom ইউজ কৰিলো সো আমি বাক্যটো ক'লো যে whom are you waiting for নেক্সট সেন্টেন্স হ'ল তুমি কেনেকৈ সাহস কৰিলা সো এনে ধৰণৰ বাক্য আমি কৈ থাকো আপোনালোকে হয়তো নিশ্চয় মুভি আদি শুনি থাকে সো এই বাক্যটো আপুনি কেনেদৰে ক'ব আপুনি ক'ব পাৰে যে how dare you সো এনেদৰে আপোনালোকে এই বাক্যটো ব্যৱহাৰ কৰিব পাৰে নেক্সট সেন্টেন্সটো হ'ল কথা কোৱাৰ আগত ভাবিবা সো এই বাক্যটো আমি ইংৰাজীত কেনেদৰে ক'ম আমি ক'ম যে think before you speak নেক্সট সেন্টেন্সটো হ'ল মই তোমাক দেৰিকৈ খবৰ দিম সো তেনে ক্ষেত্ৰত আমি বাক্যটো কেনেদৰে ক'ম আমি ক'ব পাৰো যে I will inform you later মানে মই তোমাক দেৰিকৈ খবৰ দিম সো তেনে ক্ষেত্ৰত আমি বাক্যটো কেনেদৰে ক'লো আমি ক'লো যে I will inform you later নেক্সট সেন্টেন্সটো হ'ল মোৰ চকুৰ আগৰ পৰা আঁতৰি যোৱা এনে ধৰণৰ বাক্য আপোনালোকে হয়তো নিশ্চয় শুনিবলৈ পায় সো এনে ধৰণৰ বাক্য আমি লৰালি কালত হয়তো নিশ্চয় আমাৰ মা দেউতাৰ পৰা শুনিছিলো সো এই বাক্যটো যদি আমি ইংৰাজীত ক'ব লগা হয় আমি কেনেদৰে ক'ম আমি ক'ব পাৰো যে get out of my sight মানে হ'ল মোৰ চকুৰ আগৰ পৰা আঁতৰি যোৱা মানে মোৰ যিটো দৃষ্টিৰ পৰা তুমি আঁতৰি যোৱা সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো get out of my sight কেতিয়াবা আমি এনে কিছুমান বাক্য কওঁ যে তুমি কি বুজাইছা বুলি ক'বলৈ যাওঁতে আমি বাক্যটো কওঁ যে what do you mean মানে হ'ল তুমি কি বুজাইছা এইটোৰ পৰা আঁতৰি থাকা সো কেতিয়াবা আমি সৰু ল'ৰা ছোৱালী কওঁ যে এইটো ওচৰত নাহিবা এইটোৰ পৰা আঁতৰি থাকা সো তেনে ক্ষেত্ৰত আমি বাক্যটো কেনেদৰে ক'ম আমি ক'ব পাৰো যে stay away of it মানে হ'ল এইটোৰ পৰা আঁতৰি থাকা মানে দূৰত থাকা It's none of your business এই বাক্যটো আপোনালোকে হয়তো নিশ্চয় বিভিন্ন ঠাইত শুনিবলৈ পাইছে এই বাক্যটোৰ অসমীয়া মিনিং কি হ'ব আপোনালোকে মোৰ এই ভিডিওটোৰ কমেন্ট বক্সত মোক কমেন্ট কৰি জনাব লাগে আশা কৰো আপোনালোকে এই ভিডিওটো চাই হয়তো নিশ্চয় ভাল পালে আৰু এই ভিডিওটোৰ পৰা 2-4টা নিশ্চয় নতুন সেন্টেন্স শিকিব পাৰিলে যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও ৰেগুলাৰ আনি থাকো Thank you for watching this video.